ডাইরেক্ট খেচাৰীৰ পৰা হে পোৱালি ল'ব, কোনো থাৰ্ড পাৰ্টিৰ পৰা পোৱালি নল'ব, ডাইৰেক্ট খেচাৰীৰ পৰা নিজে বাছি পোৱালিখিনি ল'ব। এইখিনি দেখা পাইছে গামোৰা ভেকচিন, ৰাণীখেত ভেকচিন দুয়োটা দিয়া আছে। যদি কাৰোবাৰ ফাৰ্ম কৰিব ইচ্ছা আছে মোৰ লগত যোগাযোগ কৰিব, পোৱালি পাই যাব। বন্ধুসকল, কোনো থাৰ্ড পাৰ্টিৰ পৰা পোৱালি নল'ব, ডাইৰেক্ট খেচাৰীৰ পৰাহে পোৱালিখিনি ল'ব।